हेलो फ्रेंड्स, आशा करूँ आपनालोक सकलोरे भाल। आजिर এই ভিডিঅ'ত মই আপোনালোকক এই কাপোৰযোৰ কেনেদৰে বনালো তাকে দেখুৱাম। ইয়াতে মই তিনিটা সাইজৰ বুটা বাছিছো। মেখেলাৰ তলফালে আৰু চাদৰৰ আঁচলত ডাঙৰ ডাঙৰকৈ দিছো আৰু চাদৰৰ পটিত অকমান সৰুকৈ দিছো আৰু সৰু বুটা কেইটা একেবাৰে গাত দি দিছো আৰু ইয়াৰে জুলুমখিনিও মই কলা ৰঙৰে ইউজ কৰিছো। প্ৰথমতে মই এনেদৰে 8টা ডট দি লৈছো। তাৰ পিছত ব্লেক কালাৰ থ্ৰেড ইউজ কৰি এনেদৰে মই কৰা নিচিনাকৈ আপোনালোকে কৰি যাব। ইয়াতে মই এংকৰ থ্ৰেড ইউজ কৰিছো। এই বুটাটো মই চাদৰৰ পটিত বাছি আছো। এই সূতাকেইডাল যাতে লুজ হৈ নাথাকে তাৰ বাবে আমি ইয়াতে এটা এটা গাঁঠি দিম। দেখিছে এতিয়া এইটো এনেদৰে জোৰা লাগি যাব আৰু বাকি দুটাও কৰি লম। আন দুটা কৰি ললো। এতিয়া পিছফালে শেষৰ কাঠিটো কেনেদৰে দিয়ে তাকে মই দেখুৱাম আপোনালোকক। সূতাডাল ধৰি তাৰ তলেৰে বেজিটো সুমুৱাই দি এনেদৰে টানি আনিব। আনি লৈ বাওঁ হাতখনেৰে ধৰি থাকি মাজৰ আঙুলিটোৰে ধৰি এনেদৰে সূতাডাল টানি দিব। এতিয়া এটা গাঁঠি পৰি যাব ইয়াতে। সূতাডালৰ প্ৰথম গাঁঠিটোনো কেনেদৰে দিয়ে চাওঁ আহক। এনেদৰে আঙুলিটোত মেৰিয়াই লৈ সূতাডাল পকাই দিব। তাৰ পিছত বুঢ়া আঙুলিটোৰে হেঁচুকি টানি দিব। এটা গাঁঠি হৈ যাব। এতিয়া ফুলটো বাছো আহক। তাৰ পিছত এনেদৰে হালধীয়া ৰঙৰ সূতা লৈছো মই, এংকৰ থ্ৰেড। চেইন চিলাই যিটো আমি কৰোঁ সেইটোৰ মাত্ৰ এটা এটা পাহি ইয়াতে আমি কৰিম। একেবাৰে সহজ আৰু অতি কম সময়ৰ ভিতৰত আপোনালোকে এইটো কৰিব পাৰিব। যদি আপোনালোকে চিলাই যদি নাজানেও বিশেষ তেতিয়াও এইটো চিলাই আপোনালোকে কৰিব পাৰিব। ইয়াতে মই কটন কাপোৰ ব্যৱহাৰ কৰিছোঁ। আপোনালোকে মিক্স পাট বা তেনেকুৱা ধৰণৰ বেলেগ কাপোৰো ব্যৱহাৰ কৰিব পাৰে আৰু বিভিন্ন ধৰণৰ ৰং মিলাই আপোনালোকে বুটাটো বাছিব পাৰে। ইয়াতে মোৰ এটা ফুল বাছা হৈ গ'ল আৰু এনেদৰে মই বাকীকেইটাও কৰি ল'ম। মোৰ ফুলটো কমপ্লিট হৈ গ'ল আৰু এইটো সাইড পাৰিত মই কৰিছোঁ আৰু এইকেইটা একেবাৰে সৰু, একেবাৰে সহজ আৰু মই সেই সৰু সৰুকেইটা গোটেই গাতে বাছিছোঁ। আঁচলত মই এয়া দিছোঁ। ভিডিঅ'টো চাই কেনে পালে জনাবলৈ নাপাহৰিব আৰু কিবা যদি সুধিবলগীয়া থাকে আপোনালোকে কমেণ্ট বক্সত মোক সুধিব পাৰে। ধন্যবাদ।